মই চুপ বলা আৰু এটা কথাও নকবা বহুত হল এতিয়া মই জি কৈছো শুনি লোৱা এইখিনি সময়ত তুমি কাৰুলে ফোন কৰাটো অনুচিত আৰু তুমি ফোন নকৰিবা এনেকে খবৰ নোপোৱা বুলি ক'লে ভয় লাগি যায় বাইদেউ ও ৰচোন পুলিচে কি ক'লে তাকে ক কিনো ক'ব আৰু সেই একে কথা তেওঁলোকে চেষ্টা কৰি আছে সোনকালে কিবা এটা খবৰ ওলাব খবৰ ওলালেই আমাক ফোন কৰি জনাব এইবাৰ যদি পুলিচ আংকেল আৰু ৰিপৰ্টাৰ আংকেল আহে মই সকলোৰে কথা কৈ দিম শিল্পী এইবোৰ তুমি কি কৈছা এনেকৈ ক'ব নাপায় নহয় চাই থাকিবা মোক মই কম বুলি কৈছো নহয় মই কম কম কমে তুমি অফিচৰ বহুকেইজন কৰ্মচাৰী ৰিজাইন দিয়াৰ কাৰণে বহুত বেছি টেনচন লৈ আছা নেকি মামা কিবা এটা হৈছে সকলো ফালৰ পৰা মোৰ লগত কিয় এনেকুৱা হৈ আছে তেওঁলোক এতিয়াও যোৱা নাই ছাৰ আমি তেওঁলোকক বুজাম আপুনি অকণমান ৰিলেক্স হওক যদি সঁচাকৈ তোমাৰ মা দেউতাই আমাক আদৰি ল'ব বিচাৰিছে তেনেহ'লে তেওঁলোকে পুলিচক কিয় কমপ্লেইন দিছে FIR কিয় দিছে মোক পুলিচে বিচাৰি মোৰ ঘৰলৈ অহা যোৱা কিয় কৰিছে এইবোৰ যুক্তিওতো বুজি পাব লাগিব তেওঁলোকে আমাক ভুল বুজি আছে এতিয়া আমি আঁতৰি আঁতৰি থকাতকৈ মুখামুখি হোৱা ভাল হ'ব তোমাৰটোৱে হ'ব যাবা সময় আহিলে মই তোমাক নিজেই গৈ ঘৰত থৈ আহিম তুমি মোক কি বুলি ভাবিছা সৰু ছোৱালী যে তুমি ফুচুলালে মই ভুল যাম নহয় মানে শুনা মই ঘৰলৈ যাম বুলি কৈছোঁ যেতিয়া যামেই এতিয়াই যদি যাব খোজা তুমি মোৰ লগত যাব পাৰা গুণগুণ এইবোৰ তুমি কি কৰিছা অঁ মই এতিয়াই এই মুহূৰ্ততে ঘৰলৈ যাম এতিয়াই অঁ তুমি গ'লেও যাব পাৰা নগ'লেও একো নাই মই যামেই গুণগুণ এইবোৰ তুমি কি কৈ আছা শুনা নাই নেকি এক্সকিউজ মি শৰ্মিলা মামাৰ গাটো ভাল নহয় ঘৰলৈ গ'ল এতিয়া মামাৰ ঘৰৰ কণ্ডিশ্যনটো চাই মামা আৰু মৃত্যুক কেইবাদিনলৈ অফিচলৈ অহাৰ আশা দেখা নাই এতিয়া অফিচৰ দায়িত্ববোৰ তোমাক আৰু মোকে ল'ব দিছে সহযোগ কৰিলে ভাল পাম আৰু তোমাকো যে অফিচৰ দায়িত্ব দিছে সেইবোৰ আন কৰ্মচাৰীসকলক জনাই দিবা নহ'লে তেওঁলোকে তোমাৰ অৰ্ডাৰ নামানিবও পাৰে ঠিক আছে মই ইমান জোৰ কৰাৰ পিছতো সি এবাৰতো মোৰ কথা ভাবিব লাগিছিল এ যা কোনোবা নাহিলেও মই মোৰ সিদ্ধান্ত সলনি নকৰোঁ মই যামেই আচ্ছা এনেকৈ নগাঁও গুচি যোৱাটো পলাশে বাৰু ভিতৰি ভাল পাইছে নেকি মোৰ মা দেউতাৰ লগত সু সম্পৰ্ক হ'লে সিটো ভালহে পাব লাগিছিল কাৰণটো কি নে ৰুণজুনৰ লগত তাৰ এতিয়াও মই নথকাত কিজানি ৰুণজুনৰ লগত নাই নাই মই যাব নোৱাৰোঁ মই এনেকৈ ঘৰলৈ যাব নোৱাৰোঁ পলাশক এৰি মই ঘৰলৈ গ'লে ডাঙৰ কথা হ'ব চে মোৰ এতিয়া লাজেই লগা হৈছে অঞ্চলটোত এতিয়া ওলাই আহিব নোৱাৰা হৈছোঁ ওলাই আহিলে মানুহবোৰে বেৰি বেৰি সোধে ভাল নালাগে কিবা আৰু ৰাস্তাত ঠাট্টা এটিকিংটো আছেই হ'ব কৰিবলৈ দে এইবোৰ কথাকে আকৌ বৰদেউতাৰ আগত নক'বি
চিন্তাহে বাঢ়িব। অহিনা পলাশক লগ পাইছিলো নহয় গুৱাহাটীত, একেবাৰে ওচৰৰ পৰা লগ পাইছিলোঁ, কথাহে পাতিব নোৱাৰিলোঁ। পৰীয়ে মোক কৈছে মই ভাষাক লগ পোৱা হ'লে মই আকৌ যাবগৈও লাগে একেদিনতে। ইহঁতহালক এই ৰুমত এতিয়া কেনেকৈ যাওঁ, বৰ দিগদাৰ হ'ল এতিয়া। জেঠাই, মোৰ মতে এই শাহুৱেকজনী ৰুণৰ কিবা এটা কৰিছে, নহ'লে তাই এই ঘৰখনক ইমান এটা বিপদত পৰিবলৈ দিব নেকি কওকচোন। আৰু ৰুণৰ যদি কিবা কেনেবাকৈ হয় নহয় জেঠাই, মই কিন্তু কৈ দিওঁ। ৰ'বা চোন, ইমান কিয় এনেকুৱা কৰিছা? মোৰ বিশ্বাস আছে তাইৰ একো হোৱা নাই, তাই য'তে আছে নিৰাপদে আছে। সেই কথাটোকেতো সকলোৱে আমি বিশ্বাস কৰি আছোঁ ইমান দিনে, কিন্তু আৰু কিমান দিনলৈ কোৱাচোন? এইবোৰ কথাৰ কাৰণে কিবা মানে মোৰ ঘৰত থাকিবলৈ মন যোৱা নাই জেঠাই। ভাবিছোঁ কেইদিনমানৰ কাৰণে গুৱাহাটীলৈকে গুচি যাওঁগৈ নেকি। নাযাবি, তই কেইদিনমান অন্তত ইয়াতে থাক, বিপদে আপদে প্ৰভাতৰ তহে কণাৰ লাখুটি, তয়ো যদি যাওগৈ। জেঠাই ঠিকেই কৈছে, এইকেইদিন তুমি আঁতৰি নাথাকিবা, তাতে বৰ্তাও বেমাৰী মানুহ, সেইটো ভাবিলে কিবা মোৰ ভয়ে লাগে। আৰু এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, গুৱাহাটীৰ নিকটৱৰ্তী ধাৰাপুৰ অঞ্চলত বোৱাৰী নিৰ্যাতনৰ এক ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। স্বামীৰ ঘৰত নিৰ্যাতিত হোৱা এগৰাকী বোৱাৰীয়ে কেনেকৈ আত্মহননৰ পথ বাছি ল'ব লগা হ'ল। যোৱা এমাহ পূৰ্বে বিনোদ চহৰীয়া নামৰ এজন যুৱকে ৰুমি পেগু নামৰ এগৰাকী যুৱতীৰ সৈতে বিবাহ পাশতাবদ্ধ হয়। দুয়োৰে মাজত প্ৰথমে বন্ধুত্ব, তাৰপিছত প্ৰেম আৰু অৱশেষত বিবাহৰ দৰে পবিত্ৰ বান্ধোন। কিন্তু এই বিবাহেই যেন কাল হ'ল ৰুমিৰ বাবে। বিনোদ চহৰীয়া আৰু ৰুমি পেগুৰ বিশ্বাসত আউট লাগিল কেনেকৈ? যিজন বিনোদে পত্নীৰ প্ৰতিটো কথাই বুজি পাইছিল, সেইজন বিনোদ সলনি হ'ল কেনেকৈ? প্ৰতিটো সৰু সৰু কথাতে হ'বলৈ ধৰিলে কাজিয়াৰ সূত্ৰপাত। আনকি যৌতুকৰ দাবীৰে পত্নীক নিৰ্যাতন কৰিবলৈ ধৰিলে বিনোদে। প্ৰত্যক্ষদৰ্শীৰ মতে বিনোদৰ এই কাৰ্যত নিৰ্যাতন চলাই স্বামী পৰিয়ালে মানৱ সমাজক লজ্জানত কৰা এই জঘন্য ঘটনা ৰাজ্যখনত প্ৰায়ে একাপ খাব নেকি বাইদেউ? এই ইহঁতো আছে ন বাহিৰতে, তই বহ, মই চাহ একাপ কৰিলোঁ। তই ইমান হুৰমূৰকৈ কাম কৰি আছ, কি নিউজনো? অথনিৰ পৰা তাকেই চাইছে দেখোন এখেতে। এই একেবোৰ নিউজকে আজিকালি টিভিয়ে পেপাৰে চেপাৰে তাকে দি থাকে, আৰুবিলাকৰ আৰু কাম নাই। এই ধাৰাপুৰৰ ফালে কোনোবা মৰে এজনীয়ে বোলে আত্মহত্যা কৰিলে, তাকে বাৰে বাৰে সেই নিউজটোকে দি আছে অ। আচ্ছা তই বহ, মই চাহ একাপ কৰি আনো। ছাৰ আহিলে। মইনা, বাহিৰত বহুত মানুহ ৰৈ থকা দেখিছিলোঁ, মই অফিচলৈ যোৱাৰ পিছত আৰু কোনোবা আহিছিল নেকি? বেলেগ মানুহ অহা নাই, কেৱল সাংবাদিকসকল ইজনৰ পিছত সিজন, আৰু টিভিটো চাবই নোৱাৰি, অসমীয়া চেনেলবোৰত আমাৰ ঘৰখনেই ওলাই আছে। অঁ ছাৰ, টিভিত দেখোন সঁচাই মিজাই বহুত কথাই ওলাইছে, আৰু সেইবোৰ মানুহেনো এইবোৰ কথা কেনেকৈ গম পালে? মোক ঘৰলৈ অকলে কিয় পঠিয়ালা? তুমি মোৰ লগত কিয় নগলা? সেয়া কি মই একো নাজানো বুলি ভাবিছা? হা, এইবোৰ মই তোমাক কৈ দিছোঁ পলাশ, তুমি যদি মোৰ লগত ঘৰলৈ নোযোৱা তেতিয়াহ'লে ময়ো নাযাওঁ। তুমি মোৰ আছিলা, আছা আৰু হৈ থাকিবা, মোৰ সেইটোৱে কথা। মোক এৰি তুমি বেলেগৰ কথা ভাবিবই নোৱাৰিবা। কণমায়ো, তোমাৰ আন্তৰিকতাবোৰ দেখি বৰ ভাল লাগিছে, এনেকৈ যে ইঘৰৰ সিঘৰৰ খবৰবোৰ লৈ ফুৰা। পিছে এইবোৰ কাম কৰি ফুৰে তোমাৰ ঘৰৰ কাম কৰিবলৈ সময় হয় জানো? তোমাৰ নিচিনা বয়সত আমি ঘৰৰ কাম বাহি বন এইবোৰ কৰিয়ে তৎ নাপাওঁ। দাদা, বৰ ডাঙৰ কথা এটা হ'ল। কি ডাঙৰ কথা ক? আজি কিছু সময়ৰ আগতে আকৌ তোক বিচাৰি পুলিচ আহিছিল। এনেকে পুলিচ বাৰে বাৰে কিয় অহা যোৱা কৰি আছে? ক'ব নোৱাৰো, মোক আৰু দেউতাক বাৰে বাৰে তোৰ এড্ৰেছ বিচাৰিছে। তাৰপিছত? দাদা, এতিয়া কথাবোৰ দেউতাই গম পাইছে। দেউতাই? অঁ। তাৰপিছত? দেউতাৰ মতে তই কিবা অপৰাধ কৰিলি বুলিয়েই ভাবিছে। দেউতাই কথাবোৰ বেছিকৈ চিন্তা কৰিছে নেকি? চিন্তা মানে? কি হ'ল, ৰৈ গ'লি যে, ক আকৌ। দেউতাই তোৰ সকলোবোৰ কথাই গম পাইছে। কেনেকৈ? মই ক'লোঁ দাদা, নক'লো মোৰ উপায় নাই, বাৰে বাৰে পুলিচ অহা দেখি মই কথাবোৰ ক'বলৈ বাধ্য হ'ল। তই বৌ কণাৰ পৰা ক'ত কেনেকৈ আছ সকলোবোৰ কথাই কৈছোঁ। উফ ৰাম, তোক মই বাৰে বাৰে মানা কৰাৰ পিছতো এইবোৰ কথা তই দেউতাক কিয় ক'লি?
এইবোৰ কথা দেউতাই এতিয়া বেছি চিন্তা কৰি থাকিব নহয়। কথাবোৰ দেউতাক খুলি নকলে দেউতাই বেছি চিন্তা কৰিব। দেউতাই মোক বাৰে বাৰে সুধিছে, তই হয়তো ক'ৰবাত নকৰিবলগীয়া কাম কৰিলি যাৰ বাবে পুলিচে অহা যোৱা কৰিছে, আৰু গাঁৱৰ মানুহবোৰেও দেউতাক একেবোৰ কথাই সুধি সুধি আৰু চিন্তাত পেলাইছে। মোৰ মানে কেনেও শান্তি নোহোৱা হ'ল। তই চিন্তা নকৰিবিচোন, এদিন হ'লেও দেউতাই এইবোৰ কথা গম পাবই, গতিকে সঁচা কথা কৈ দিয়াত একো বেয়া হোৱা নাই। ডাঙৰ চিন্তা এটা লৈ থকাতকৈ সৰু চিন্তা এটা হ'লেও একো দিগদাৰ নাই। হ'ব দে, ইয়াতকৈ আৰু বেছিকৈ একো নক'বি। দাদা, মোৰ মতে তই একো ভুল কৰা নাই, গতিকে তই এবাৰ হ'লেও পুলিচৰ ওচৰত যা। যাবতো লাগিবই, গুণগুণ এতিয়া ঘৰলৈ গ'ল। তাই ঘৰলৈ গ'ল যেতিয়া কথাবোৰটো পুলিচে গম পাবই। পুলিচে গম পোৱাৰ আগত মই নিজে গৈ থানাত হাজিৰ হ'ম। মোৰতো ঘৰলৈ গ'ল, এতিয়া তই? হ'ব দে, মোৰ কথা চিন্তা নকৰিবি। কি কৰিব পাৰোঁ চাওঁ, এতিয়া ৰাখিছোঁ। হ'ব দে, ৰাখ। তুমি কি ভাবিছিলা পলাশ, মোক ঘৰলৈ অকলে পঠিয়াই তুমি ইয়াত ৰঞ্জনৰ সপোন ৰচি থাকিবা? সেয়া মই একো নাজানো। গুণগুণ, মোক ঘৰলৈ অকলে কিয় পঠিয়ালা, তুমি মোৰ লগত কিয় নগলা, সেয়া কি মই একো নাজানো বুলি ভাবিছা? হা, এইবোৰ মই তোমাক কৈ দিছো পলাশ, তুমি যদি মোৰ লগত ঘৰলৈ নোযোৱা তেতিয়াহ'লে ময়ো নাযাওঁ। তুমি মোৰ আছিলা, আছা আৰু হৈ থাকিবা, মোৰ সেইটোৱে কথা। মোক এৰি তুমি বেলেগৰ কথা ভাবিবই নোৱাৰিবা, কৈ দিলোঁ তোমাক। মৃত্তিক, মৃত্তিক! অঁ দেউতা। চাওঁ, এইফালে আছোন, বহ। তোৰ লগত মোৰ কথা কেইটামান পাতিবলগীয়া আছে। কি কথা কোৱা? মই আজি অফিচ গৈছিলোঁ, অফিচৰ কথাটো গম পাইছই। তইতো অফিচত নাই, আৰু দুই এজন কৰ্মচাৰীয়ে কাম এৰিব বিচাৰিছে। আজি অফিচ গৈ কৰ্মচাৰীসকলৰ লগত এখন মিটিং কৰিলোঁ। তেওঁলোকৰ কিছুমান ব্যক্তিগত সমস্যা আছে, আজি মিটিংখন চলি থকাৰ মাজতে দুই এজন কৰ্মচাৰীয়ে কাম এৰিব বিচাৰিছে। মই তেওঁলোকক সকলোবোৰ বুজালোঁ। মই ভাবোঁ ঘৰখনৰ এই কণ্ডিশ্যনৰ মাজতেই অফিচৰ কাম কাজবোৰতো গুৰুত্ব দিব লাগিব, নহ'লে কিন্তু আমাৰ ব্যৱসায়ৰ বহুত ক্ষতি হ'ব। কিন্তু দেউতা, ঘৰৰ এই কণ্ডিশ্যনত মই অফিচৰ কামবোৰত গুৰুত্ব কেনেকৈ দিম? তোৰ অৱস্থা মই বুজি পাইছোঁ, কিন্তু উপায়তো নাই, নহ'লেনো কৰিবি কি? প্লিজ দেউতা, এইকেইদিন মোক অফিচৰ টেনশ্যন নিদিবা, যেনেকৈ পাৰা তুমিয়ে মেনেজ কৰিবা। অফিচৰ কামত মনোযোগ দিবলৈ মোক কিছু সময়ৰ প্ৰয়োজন। আপোনাক লগ পালো, ভালেই হ'ল বুজিছেনে? আপোনাৰ লগত মোৰ কথা এটা আছিল। কি কথা আছিল কোৱা, মোৰ আকৌ ভিতৰত বহুত কাম আছে। গাঁৱৰ মানুহবিলাকে কথাবিলাক কেনেকৈ উলিয়াইছে চাওকচোন, ৰৌটোকে কেনেকৈ ঢৌ কৰিছে, বেয়াই লাগে। এনেয়ে হয়নে? কি হয়? এই ৰঞ্জুন আৰু গুণগুণৰ কেছটো আকৌ। ৰঞ্জুনে যে গুণগুণৰ নাম লৈ বিয়া হৈ গ'ল। ৰাইজ আহিতো আপোনালোকৰ ঘৰত ধৰ্ণাই দিব খুজিছিল। কি? নহয়, কথাবোৰ মুখ বাগৰি ডাঙৰ হৈ গৈছে। এইবোৰ ঘৰুৱা কেছ, আনে মুখ মেলিবলৈ হ'ল কি? তাকেইতো মানুহবিলাকে বুজি নাপায় চাওকচোন, কি কি যে উলিয়াইছে। এইবিলাক কথা শুনিবলৈ হ'লে অশ্ৰুবই বাৰু কম দুখ পাবনে? ময়ো আকৌ সেই বেলেগৰ মুখতে শুনি কথাটো ক'লো দেই। এতিয়া চাওকচোন, বোৱাৰীজনী হ'ল ঘৰখনৰ লক্ষী। বোৱাৰীজনীয়ে ইচ্ছা কৰিলে ঘৰখন তুলিও ধৰিব পাৰে, ভাঙিও পেলাব পাৰে। ৰঞ্জুনে এতিয়া গুণগুণৰ নাম লৈ বাৰু সেইখন ঘৰলৈ এতিয়া বিয়া হৈ গ'ল, কিন্তু কথাবোৰ গম পোৱাৰ পিছত সেইখন ঘৰটো ভাঙিবই, তাইনো ক'ত ঘৰখন তুলি ধৰিব পাৰিব? কণমায়ো, তোমাৰ আন্তৰিকতাবোৰ দেখি বৰ ভাল লাগিছে, এনেকৈ যে ইঘৰৰ সিঘৰৰ খবৰবোৰ লৈ ফুৰা। পিছে এইবোৰ কাম কৰি ফুৰোতে তোমাৰ ঘৰৰ কাম কৰিবলৈ সময় হয় জানো? তোমাৰ নিচিনা বয়সত আমি ঘৰৰ কাম বাহী বন এইবোৰ কৰিয়ে তত নাপাওঁ, তুমি কিন্তু পাৰিছা আৰু দেই। নহয় মানে, কথাতে কয় নহয় বোলে, বালিলে যি পাথৰ, সুগিবলৈও সেই পাথৰ। তোমাৰো এজনী ছোৱালী আছে নহয়,
ঈশ্বরে নকৰক তোমাৰ স্বভাৱবোৰ যদি টাইগালৈ বিয়পিবলৈ হয় তেনেহ'লে শহু শাহুৰেকৰ লগত এসাঁজ খাব পাৰিব জানো? হয় মানে আপুনি মোক মিছাতেই বেয়া পাইছে। আমি ভুল কৰিছোঁ শুদ্ধ কৰিছোঁ সেইবোৰ বিচাৰ কৰিবলৈ আইন আদালত আছে নহয়, তাতোতকৈ ডাঙৰ কথা ভগৱান আছে। গতিকে এইবিলাকত মাত মাতি একো লাভ নাই আৰু এইবিলাকৰ বিচাৰ কৰিবলৈ তোমালোক কোনহে? এতিয়া কথাবোৰ খুচৰিলোঁ যে সেইকাৰণে মোৰ ওপৰতে দুখ পেলালে, দেখিম নহয়। আনজনে হিরোইনক পাবর কারণে হিরোই আগরজনে হিরোইনক হত্যা করা নাই তো? হেল্ল' ক'ত আছা? অঁ দাদা কওক, মই আছোঁ, মই ইয়াতে আছোঁ। মই কোৱা মতে কামবোৰ হৈ আছেনে? অঁ হৈ আছে দিয়ক দাদা, সকলোখিনি ভালেই চলি আছে দিয়ক। ঠিক আছে, আৰু তুমি পাবলগীয়া টকাখিনি মই তোমাৰ একাউণ্টত ট্ৰান্সফাৰ কৰি দিম, হ'বতো? অঁ হ'ব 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 দিয়ক। আৰু চাবা যাতে পুলিচে একো প্ৰুফ নাপায়। ঠিক আছে, মই তোমাক সোনকালে লগ ধৰি আছোঁ। অঁ দাদা হৈ যাব, আপুনি কোৱাৰ নিচিনাকৈ সকলোখিনিয়ে হৈ যাব। আৰু শুনক, আপুনি কেতিয়া আহিব? তুমি এটা কাম কৰা, ফ্লাইঅভাৰৰ ওপৰত ৰৈ থাকিবা, এক ছেকেণ্ড মই তোমাক ফোন কৰি আছোঁ। দাদা পুলিচ আহিছে। পুলিচ? আপোনাক বিচাৰি আহিছে। তই যা, মই গৈ আছোঁ। আপুনি ৰাতিখন যদি কিবা কথা আছিল ৰাতিপুৱা আহিলেও হ'লহেঁতেন। ময়ো ডিউটিৰ পৰা ঘৰলৈ গৈ আছিলোঁ, ঘপককৈ কথা এটা মনত পৰিল, ভাবিলোঁ মা দেখাৰে দি যাওঁ। আচ্ছা আচ্ছা, আপুনি বহক প্লিজ। নালাগে, ল'ৰাক মাতকচোন, তেখেত নাথাকিলে ভাল নালাগে, কাৰণ ঘটনাৰ হিৰোটো তেখেতেই আৰু হিৰোৰ প্ৰতিটো চুকেছত থাকিলে ভাল লাগে দিয়কচোন। আপুনি ৱেলকাম, ৱেলকাম মিষ্টাৰ মেট্ৰিক চৌধুৰী, হিৰোৰ নাম লৈছোঁ, হিৰোৰ এণ্ট্ৰি, হোৱাট এ টাইমিং। কিবা কাম আছিল নেকি? বেয়া নাপাব, এই কথা এটা মনত পৰিব, সেই শ্বেয়াৰ কৰিবলৈ গৈছে। আহি কি কথা কওকচোন? আপুনি হিন্দী চিনেমা চাইনে? চাওঁ, কিয় সুধিলে? গুড, আপোনালোকৰ এই গোটেই ঘটনাটো এখন হিন্দী চিনেমাৰ দৰে, আৰু য'ত হিৰো আপুনি। আপুনি? নাই নাই, এইখন চিনেমাত আপোনাৰো কেৰেক্টাৰ আছে, আপুনি হিৰোৰ বাপেক, মানে ধৰক অনুপম খেৰ। বিগ বাজেটৰ চিনেমা, যেনে কুছ কুছ হোতা হ্যায়, শ্বাহৰুখ খান এজন হিৰো, কিন্তু হিৰোইন দুজনী কাজল আৰু ৰাণী মুখাৰ্জী। ঠিক যেনেকৈ আপোনাৰ ঘৰখনৰ চিনেমা হিৰো আপুনি, মৃত্যিক চৌধুৰী, হয়নে? কিন্তু হিৰোইন দুজনী নেকি, এজনী ৰুঞ্জুন বৰা চৌধুৰী আৰু আনজনী শৰ্মিলা দেৱী। আপুনি মোৰ কেনেকুৱা লাগিল জানেনে? মোৰ মৃত্যিক চৌধুৰীয়ে দেখোন আনজনী হিৰোইনক লগত লৈ ঘূৰি ফুৰে, চিনেমাত হ'লে ভাল লাগে, ৰাণী মুখাৰ্জী মৰি গ'ল, শ্বাহৰুখ খানে কাজলক বিয়া কৰে, কিন্তু ৰিয়েল লাইফত এনেকুৱা কৰিলে অলপ দিগদাৰ হয়। সকলো বুজিলোঁ। বাৰু এতিয়া কওকচোন, আনজনী হিৰোইনক পাবৰ কাৰণে হিৰোই আগৰজনী হিৰোইনক হত্যা কৰা নাইতো? আপদ কিছুমান, নিজেতো মৰিছে, এফালৰ পৰা সকলোৰে জীৱন হেক কৰি গৈছে। তোৰ আকৌ কি হ'ল? চোৱাচোন মা, সেইজনীয়েতো আমাৰ ঘৰখন হেক কৰিলেই, এতিয়া শৰ্মিলাকো এৰা নাই, বেছিৰি শৰ্মিলাজনীৰহে এতিয়া হাৰাশাস্তি হৈছে। নহয় মানে এই ৰুঞ্জুনৰ কেছটোক লৈ এই মিডিয়াবোৰৰো কাম নাই, হৈ যোৱা কথাবোৰক কিয় ইমান খুচৰি থাকিব লাগে? কথাবোৰ লৈ চাগে অকল মই সন্দেহ নকৰোঁ, ঠিক আছে, ধৰি ল'লোঁ মই সন্দেহ কৰাটো মোৰ ভুল হৈছে, কিন্তু আন মানুহবোৰ, তেওঁলোকে কিয় তোমাক সন্দেহ কৰে কোৱা? ৰুঞ্জুন বৰা চৌধুৰী আপোনাৰ বোৱাৰী, তেওঁক আপোনালোকে নিৰ্যাতন কৰাটো কিমান দূৰ সত্য? নে সভ্যতা আধুনিক হ'লেও ব্যৱহাৰ সলনি হোৱা নাই? আচলতে এই সকলোবিলাকেই চৌধুৰী পৰিয়ালৰ পৰিকল্পিত কাণ্ড। নো কমেণ্টছ। আপুনি কওক।